নমস্কাৰ, মই সুমন বৰদলৈ। মানুহ অলৰেডি আহিছে, অলমষ্ট আহি আছে মানুহ আৰু আহিব। আশা কৰোঁ আমাৰ অলমষ্ট 300 মানুহ আজি হ'ব। আৰু অসমৰ পৰা তৰালি শৰ্মা আৰু প্ৰসন্ন বুলি আৰ্টিষ্ট আহি আছে, তো আহি অলৰেডি উপস্থিত হৈছেহি। গতিকে আমাৰ ফিল্মে ষ্টাৰ্ট হ'ব। ধন্যবাদ। নমস্কাৰ, মই সুমন বৰদলৈ। মানুহ অলৰেডি আহিছে, অলমষ্ট আহি আছে মানুহ আৰু আহিব। আশা কৰোঁ আমাৰ অলমষ্ট 300 মানুহ আজি হ'ব। আৰু অসমৰ পৰা তৰালি শৰ্মা আৰু প্ৰসন্ন বুলি আৰ্টিষ্ট আহি আছে, তো আহি অলৰেডি উপস্থিত হৈছেহি। গতিকে আমাৰ ফিল্মে ষ্টাৰ্ট হ'ব। ধন্যবাদ। নমস্কাৰ, মই সুমন বৰদলৈ। মানুহ অলৰেডি আহিছে, অলমষ্ট আহি আছে মানুহ আৰু আহিব। আশা কৰোঁ আমাৰ অলমষ্ট 300 মানুহ আজি হ'ব। আৰু অসমৰ পৰা তৰালি শৰ্মা আৰু প্ৰসন্ন বুলি আৰ্টিষ্ট আহি আছে, তো আহি অলৰেডি উপস্থিত হৈছেহি। গতিকে আমাৰ ফিল্মে ষ্টাৰ্ট হ'ব। ধন্যবাদ। নমস্কাৰ, মই সুমন বৰদলৈ। মানুহ অলৰেডি আহিছে, অলমষ্ট আহি আছে মানুহ আৰু আহিব। আশা কৰোঁ আমাৰ অলমষ্ট 300 মানুহ আজি হ'ব। আৰু অসমৰ পৰা তৰালি শৰ্মা আৰু প্ৰসন্ন বুলি আৰ্টিষ্ট আহি আছে, তো আহি অলৰেডি উপস্থিত হৈছেহি। গতিকে আমাৰ ফিল্মে ষ্টাৰ্ট হ'ব। ধন্যবাদ। নমস্কাৰ, মই সুমন বৰদলৈ। মানুহ অলৰেডি আহিছে, অলমষ্ট আহি আছে মানুহ আৰু আহিব। আশা কৰোঁ আমাৰ অলমষ্ট 300 মানুহ আজি হ'ব। আৰু অসমৰ পৰা তৰালি শৰ্মা আৰু প্ৰসন্ন বুলি আৰ্টিষ্ট আহি আছে, তো আহি অলৰেডি উপস্থিত হৈছেহি। গতিকে আমাৰ ফিল্মে ষ্টাৰ্ট হ'ব। ধন্যবাদ। নমস্কাৰ, মই সুমন বৰদলৈ। মানুহ অলৰেডি আহিছে, অলমষ্ট আহি আছে মানুহ আৰু আহিব। আশা কৰোঁ আমাৰ অলমষ্ট 300 মানুহ আজি হ'ব। আৰু অসমৰ পৰা তৰালি শৰ্মা আৰু প্ৰসন্ন বুলি আৰ্টিষ্ট আহি আছে, তো আহি অলৰেডি উপস্থিত হৈছেহি। গতিকে আমাৰ ফিল্মে ষ্টাৰ্ট হ'ব। ধন্যবাদ। নমস্কাৰ, মই সুমন বৰদলৈ। মানুহ অলৰেডি আহিছে, অলমষ্ট আহি আছে মানুহ আৰু আহিব। আশা কৰোঁ আমাৰ অলমষ্ট 300 মানুহ আজি হ'ব। আৰু অসমৰ পৰা তৰালি শৰ্মা আৰু প্ৰসন্ন বুলি আৰ্টিষ্ট আহি আছে, তো আহি অলৰেডি উপস্থিত হৈছেহি। গতিকে আমাৰ ফিল্মে ষ্টাৰ্ট হ'ব। ধন্যবাদ। নমস্কাৰ, মই সুমন বৰদলৈ। মানুহ অলৰেডি আহিছে, অলমষ্ট আহি আছে মানুহ আৰু আহিব। আশা কৰোঁ আমাৰ অলমষ্ট 300 মানুহ আজি হ'ব। আৰু অসমৰ পৰা তৰালি শৰ্মা আৰু প্ৰসন্ন বুলি আৰ্টিষ্ট আহি আছে, তো আহি অলৰেডি উপস্থিত হৈছেহি। গতিকে আমাৰ ফিল্মে ষ্টাৰ্ট হ'ব। ধন্যবাদ। নমস্কাৰ, মই সুমন বৰদলৈ। মানুহ অলৰেডি আহিছে, অলমষ্ট আহি আছে মানুহ আৰু আহিব। আশা কৰোঁ আমাৰ অলমষ্ট 300 মানুহ আজি হ'ব। আৰু অসমৰ পৰা তৰালি শৰ্মা আৰু প্ৰসন্ন বুলি আৰ্টিষ্ট আহি আছে, তো আহি অলৰেডি উপস্থিত হৈছেহি। গতিকে আমাৰ ফিল্মে ষ্টাৰ্ট হ'ব। ধন্যবাদ। নমস্কাৰ, মই সুমন বৰদলৈ। মানুহ অলৰেডি আহিছে, অলমষ্ট আহি আছে মানুহ আৰু আহিব। আশা কৰোঁ আমাৰ অলমষ্ট 300 মানুহ আজি হ'ব। আৰু অসমৰ পৰা তৰালি শৰ্মা আৰু প্ৰসন্ন বুলি আৰ্টিষ্ট আহি আছে, তো আহি অলৰেডি উপস্থিত হৈছেহি। গতিকে আমাৰ ফিল্মে ষ্টাৰ্ট হ'ব। ধন্যবাদ।